বঙাইগাঁও জিলাৰ বঙাইগাঁও সদৰ আৰক্ষীৰ পুনৰ ড্ৰাগছৰ বিৰুদ্ধে অভিযান। ড্ৰাগছসহ আটক দুজন ড্ৰাগছ সৰবৰাহকাৰী বঙাইগাঁৱৰ ঝেলকাজাৰৰ পৰা গ্ৰেপ্তাৰ কৰে ড্ৰাগছ সৰবৰাহকাৰী দুজনক। তিনি পেকেট সন্দেহযুক্ত ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হয় বঙাইগাঁও আৰক্ষী। ড্ৰাগছ সৰবৰাহকাৰী দুজন ক্ৰমে বিষ্ণু দৈমাৰী আৰু মহম্মদ তাজ। আৰক্ষী অব্যাহত ৰাখিছে তদন্ত। আমি যোৱাকালি আবেলি এটা খবৰৰ ভিত্তিত আমি আমাৰ টি এছ আই লগত এটা সামৰিক আৰু অসামৰিক ড্ৰেছত আমি এটা পাৰ্টি অপাৰেশ্যন কণ্ডাক্ট কৰোঁ এগেইনষ্ট দ্য ড্ৰাগছ। আৰু একৰ্ডিংলি আমি ৰাতি প্ৰায় 10:30 মান পাব, সিমান সময়ত আমি দুজন মানুহ, তেওঁলোকে একচুৱেলি বাই ট্ৰেইন তেওঁলোকেতো ডিল কৰি আছিলে, মানে মাৰ্কেটটো সেইটো চলাই আছিল ব্যৱসায়টো, আমি দুজন মানুহ ধৰিব পাৰোঁ। এজন হ'ল বিষ্ণু দৈমাৰী আৰু এজন হ'ল মহম্মদ তাজ। আমি দুয়োকে প্ৰয়ত্ন কৰোঁ আৰু তেওঁলোকৰ পজিশ্যনৰ পৰা আমি তিনি পেকেট হিৰইন লগত মোবাইল হেণ্ডছেট আৰু কিছু কেছ আমি ৰিকভাৰী কৰিব পাৰোঁ। একৰ্ডিংলি আমি এটা কেছ ৰুজু কৰিছোঁ আৰু তেওঁলোকক আজি ফৰৱাৰ্ড কৰোঁ। তেওঁলোকে ড্ৰাগছবিলাক ক'ৰ পৰা আনি আছে যিটো আমাৰ এতিয়ালৈকে যিটো ইনফৰ্মেশ্যন, এইটো একচুৱেলি একদম অৰিজিনেল নাগালেণ্ড ফালৰ পৰা আনিছে বুলি তেহেঁতে ক'ব বিচাৰে, কিন্তু ডিলটো হৈছে গুৱাহাটীত। গুৱাহাটীৰ পৰা তেওঁলোকে ভায়া ট্ৰেইনত লৈ আহিছিলে, আমি খবৰ ভিত্তিত ধৰিবলৈ সক্ষম হৈছোঁ। দুইজনৰ ঘৰ ক'ত? তেওঁলোকৰ একজন যিজন বিষ্ণু দৈমাৰী ইয়াৰে হয়, মানে ইয়াত পাৰ্মানেণ্ট ঘৰ নহয় যদিও এইটো অস্থায়ীভাৱে থাকে। আৰু তেওঁ মাকক আগত আমি ড্ৰাগছ কেছত অলৰেডি গাঞ্জা কেছত ফৰৱাৰ্ড কৰিছিলোঁ। আৰু ইজন হৈ গ'ল অৰিজিনেল বিহাৰৰ মানুহ মহম্মদ তাজ, কিন্তু সি ইয়াত টেম্পৰেৰী থাকে, তাৰ কোনো পাৰ্মানেঞ্চি ইয়াত নাই। আৰু ইয়াৰ আমি এতিয়া নকওঁ তদন্ত ক্ষেত্ৰত, ইয়াৰ লগত আৰু মানুহ আছে, আমি যিখিনি বেকৱাৰ্ড যিখিনি বা আগত যিখিনি ইয়াৰ ৰিলেটেড আছে সেইখিনি মানুহ ধৰিবলৈ কালি চেষ্টা কৰিছিলোঁ, পোৱা নাই। আমি অচিৰে ধৰিম। কিমান পৰিমাণত ড্ৰাগছ এইখিনিতো 38.01 গ্ৰামছ আছে। এইটো বজাৰ মূল্য এইটো হেৰি কৰিব, কিন্তু হ'লেও নট লেছ দেন 2 লাখ। বঙাইগাঁও ওপৰা সৈয়দ আফতাব আলীৰ প্ৰতিবেদন, নাৰদ লাইভ।